কালকেতু যুবরাজ, আজি অতি আনন্দর দিন। স্নেহর ভগিনী দৈব্যকীর শুভ পরিণয় শেষ হয়েছে অতি মাঙ্গলিক ভাবে, অতি সুখীময়। বসুদেৱৰ হাতত ভনীতিক অৰ্পণ কৰিবলৈ পাই মই অতি সন্তোষিত। দৈবকীৰ বাবে বসুদেৱ উপযুক্ত বর, সেইবাবে মই অতি লভিছো আনন্দ। কিন্তু কালকেতু যুবরাজ, একেটি কথাই মোক বাৰে বাৰে বিচলিত কৰিছে অন্তর। যুবরাজ, আজিহে বুজিছো কন্যাদান যে কিমান কঠিন। পিতৃমাতৃয়ে বাৰু নিজ কন্যা কোন হতে অচিনাকি লোকৰ হাতত সমৰ্পণ কৰিব কালকেতু? যুবরাজ, এই হৈছে জগতৰ চিৰন্তন নীতি। পুত্ৰ হলে পৰকন্যাই গৃহ শোভা কৰে, আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ। কিন্তু কালকেতু যুবরাজ, বুজনি না মানে মনে দৈবকী ভনীতি যে মোৰ অতি আদৰৰ। পঠিয়াই তাইক দূৰ দূৰলৈ, কোন হতে থাকো মই এই নগ্ন কাৰেঙত। যুবরাজ, কালকেতু গুণী জ্ঞানী বিবেকী আপুনি, নিজে যদি হয় হুকাতুৰ, দৈবকীক কোনে বাৰু কৰিব সান্তনা? সঁচা কালকেতু। যুবরাজ, বুজিও নুবুজে মোৰ অবুধ পৰাণে দৈবকী যে প্ৰাণ মোৰ নয়নৰ মণি, দৈবকী যে অতুল সম্পত্তি। যুবরাজ, পঠিয়াই তাইক দূৰ দূৰলৈ, সুস্থ জ্ঞানে কোন হতে থাকো মই ধৰাত জীয়াই। যুবরাজ, দুৰ্বল নহব আপুনি, পাহৰি নাযাব সেই অতীতৰ কথা। সেয়া কালকেতু শেষ হল দৈবকীৰ বিবাহ কাৰ্য। কালকেতু যুবরাজ, সিংহদ্বাৰত সুসজ্জিত কৰি ৰাখা মোৰ সুবৰ্ণ ৰথ। আজি নিজে মই ৰথৰ বাগ জৰি ধৰি লৈ যাম বসুদেৱ দৈবকীক যদুপুৰীলৈ। আৰু চাবা যাতে দৈবকীৰ বিবাহৰ সকলো যৌতুক ৰাজি যায় যেন সেইভাৱেই বৰ কন্যাৰ যাত্ৰাৰ লগত। যোৱা কালকেতু। ভাল যুবরাজ।
বহুদেব, যুবরাজ, আহা আহা মিত্র, যুবরাজ। দৈব কি, দাদা, দৈব কি, নতো কি বিশ্বকুলো আই বেজার নিদেবি আরু কংকর হিয়াত ক্ষমা করা অনেক তোমার অতি অভাগিনী বয় নুবুঝিল আত্মি পূজার প্রকৃত স্বরূপ। দাদা, কি অমুক অপরাধী করিব খুঁজিস, ওই খবরে পরাজি অকপট স্নেহে বন্ধনের বান্ধি রাখিস, তাকবারু মই কেনেকৈ পাহৰো। ওয়ো দাদা, চিৰঋণী তোমাৰ কাষত নাপাহৰো জীৱনতো তোমাৰে অকৃত্ৰিম স্নেহ। বহুদেব, যুবরাজ, আজি এই শুভ দিন শুভ সন্ধিক্ষণ মোৰে আজলি ভনীতি তোমাৰ হাতত মই কৰিলো অৰ্পণ। যুবরাজ, সরলা অজলা তাই অবুধ বালিকা, পদে পদে হব পারে তাইর শত দুঃখ শত অপরাধ। ক্ষমাই ভূষণ জানি অর্ধাঙ্গিনী মনে, তাইর শত দুঃখ তুমি করিবা মার্জনা। যুবরাজ, কিন্তু এটা কথা মনত রাখিবা, যুবরাজ, তোমার এই অপত্য স্নেহ বন্ধনের পরা মোর এই আজলি ভনীতি যেন কদাপিতু নহই বঞ্চিতা। যুবরাজ, আদেশৰ নকৰো লংঘন। আদেশ নহয় বহুদেব, যুবরাজ, এ মোর অনুরোধ মাথুন তোমার প্রতি। যুবরাজ, ভনীতি দাদা, পতি ব্রহ্মা, দাদা, পতি বিষ্ণু, দাদা, পতি ত্রিনয়ন, পতি এই তিরুতার জীবনের ধন। দেবতার দরে জ্ঞান করিবি সদায়, পালিবি আদেশ সদা, জানি যাচিবি স্নেহ প্রীতি সম্ভাষণ শ্রদ্ধা ভক্তি বিশেষ। দাদা, দৈব কি, তোমাৰ আদেশ মই পালিম সততে। অতি ভাগ্যৱতী মই, তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ জগতত কেইজনে পায়। দিয়া আশীৰ্বাদ দাদা, বিদায়ী বেলা তজু উপদেশ যেন সৰুগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত। আশীর্বাদ কি দিমাই, দাদা, অভোগা দাদারে দূরলহি পঠিয়াইতো। কোন সতে থাকিব এই শূন্য গৃহ, দাদা, অন্তর ভাগিছে মোৰ। নামানে বুজনি একো নোৱাৰো সহিব আৰু, তথাপিতো হিয়া উজাৰি মই দিছো আশীৰ্বাদ। হৰ গৌৰী বসতি
হোক দয়ুরে বহুদেব যুবরাজ, যাত্রার শুভক্ষণ চাপিল বলা আজি নিজেই রথর বাঘ জড়ি ধরি লৈ যাম তোমা দুয়োটিকে যদু পরিলই পুরনারীগণ মঙ্গলিক উরলি ধ্বনিরে বহুদেব দৈব্যকে কি জনোয়া বিদায় সম্ভাষণ রাখাল দেবী দাদা মনে করে অতহাস্য শূন্য গগন মুখ মুখ মুখেই উদ্দেশ্যে কোনো অতহাস্য শূন্য গগনত যে দৈবকের বিরাট পতি মহাসমারোহে আনন্দতে আপন মহারাজি মূর্খ গণহতাই স্নেহর ভগিনী সেই দৈবকের গর্ভজাত অস্তম্ভ সন্তনে প্রহার পরিবটুক স্নেহর ভগিনী দৈব্যকীর অষ্টম সন্তানে সংহার করিব মুখ অবলীলাক্রমে মিশা মিশা দৈব্যকী মিশা মরণর দিন তোর দুরন্ত হল সবু সাপিয়া হে দিনে দিনে তারাই আজি অপূর্ব ঘোষণা তারাই আজি অপূর্ব ঘোষণা তারাই আজি অপূর্ব ঘোষণা মিশা মিশা মরদ পেলা মূর্খ তৈ ধৈর্যতির অভিশাপ মরদ পেলা তৈ ধৈর্যতির অভিশাপ মরদ পেলা মূর্খ তৈ ধৈর্যতির অভিশাপ নাই সঁচা অতি
সঁচা মনত পৰিছে মোৰ ধৈৰ্যতিৰ অভিশাপ আনন্দতে আপোন পাহৰা হৈ পাহৰিছো নিজৰে ভূত ভৱিষ্যত সাৱধান কৰি দিছে আকাশী বনিয়ে সোঁৱৰাই দিছে কৰ্তব্য নিজৰ কালকেতু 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 সাজু আছো পালিবানে ঘৰুৱা ঘৰুৱা বিজুলী বেগে তব তীক্ষ্ণ তৰোৱা আনন্দত উন্মত্ত মথুৰাৰ প্ৰজা পলাওক লৰি মিত্ৰ মোৰ কোনো নাই শত্ৰু শত্ৰু সকলতি বধ কৰা যাকেই যতে পোৱা বলিয়া দতাল হাতী তুৰন্তে আনি জোৰে জোৰে মেলি দিয়া মথুৰাৰ প্ৰজাৰ সমুদ্ৰ আনন্দৰ উৎসৱ হও কেবে ধ্বংসৰ ধুমুহা মহাকাল কালকেতু আজি কৰিছে অংগীকাৰ ৰক্ত ৰক্ত পাবন হব পৃথিৱীত প্ৰলয়ৰ ঘণ্টা বাজিব এবে সিংহনাদ কৰি ধুমুহা বজ্ৰপাতে ক পাব মথুৰা মৃত দেহৰ ভৰত তুল পাৰ হব স্বৰ্গ মধ্য পাতাল রক্ত রক্ত প্লাবন হব পৃথিবীত আনন্দ উৎসব শান্তিপূর্ণ মথুরা অগ্নিবৃষ্টি হীরা বর্ষণ রক্ত প্লাবন দাদা রক্ত প্লাবন রক্ত প্লাবন যুবরাজ যুবরাজ ও খুদে যুবরাজ নতুন মিতি যুবরাজ স্নেহর ভগ্নী মোর ভবিষ্যৎ ভাগ্যলিপি মোর কন পতি শুনিলা নহয় মিলন বন্ধনের আজি বান্ধি দিল দুইটিকে সেই মিলনেই স্পষ্ট ভাবে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ মমতা আছিল যত মানে বিসৰ্জিল এই মুহূৰ্ততে সম্বন্ধ সম্বন্ধৰ নাগপাশ দিল তলিয়াই খৰ্গহত দৈব্যকে কৰিম শিৰছে মুক্ত হব খোজা মোৰ মৃত্যুৰ দুৱাৰ থমে বিৰুদ্ধ কৰি চিৰকাললৈ এই পিশাচি শান্ত হোৱা ৰাজন শান্ত হোৱা মানৱ দৈব্যক দম্ভালিৰে অতিক্ৰম কৰিব খোজাটো বাতুলতাহে মাত্ৰ অন্যহাতে ভগিনী হত্যা মহাপাপ যুৱৰাজ বাধা নিদিব বসুদেৱ আঁতৰি হোৱা মোৰ সন্মুখৰ পৰা হয় হওক ভগ্নী হত্যা মহাপাপ যুৱৰাজ কোৱা দাদা কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যু দণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজায়ে শাস্তি পাই বিনা অপৰাধ ৰজা হৈ
ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱৰ নামত কিয় কলংক আনিছা দাদা? কিয় কলংক আনিছা? কিয় দাদা? কিয়? যুবরাজ যুবরাজ নাই তোর কোনো অপরাধ। যুবরাজ অপরাধী নহে কোনো মথুরার প্রজা। যুবরাজ যত মানে অপরাধী কংসর। কি কব খুদে? স্বামী, কোনে জানে কোনে কৰে কিবা অপৰাধ? কবলৈ কিবা আছে আৰু আৰু কলেও জানো তুমি শুনিবা সঁচাই? ৰজা তুমি সৰ্বশক্তিমান, সকলোতে কৰিব পাৰা নিজ ইচ্ছামতে। সঁচা হওক মিছা হওক, ন্যায় বা অন্যায়, সবাৰো বিধান হৈ ইচ্ছাতে তোমাৰ। আৰু এই গৰ্বতেই গৰ্বিত হৈ আজি তোমাৰ শিৰে সীমাত্ৰী লংঘিছে। যুৱৰাজ হত্যা কৰি ভগিনীক নিজৰ মৰণকো তুমি ৰোধিব খুজিছা ৰাজন? পরিহাস নালাগে বসুদেব, বিলম্বই ঘটাব বিঘিনি। যুৱৰাজ তোমার কথাই সঁচা। রজামাই যেনে ইচ্ছা মোর তেনেই বিধান। দৈবকে করিম সংহার, যুৱৰাজ তার পাছত সম্ভাল্যরে। যুৱৰাজ কি তরে দৈবকীর গর্ভজাত অষ্টম সন্তানে হতাব পারে কংসক বেঘিনী। সাজু হ পিশাচি তই মৃত্যুর বাবে। প্ৰত্যেক মুহূৰ্ততে দাদা স্বৰূপ জানিবা। বীৰ তুমি, মহাশক্তিমান। তথাপিতো আজি দেখা পাই সন্মুখত আগন্তক মৰণৰ স্বপ্ন প্ৰথেলিকা। জীৱাদৰে কপিছা ভয়ত মৃত্যুৰ নামত দৈৱকী বিচলিত নহয় তেনোৱা। যদি মৃত্যুবোৰ দৈৱকী স্বামীৰ আগত, দৈৱকী তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দৈৱকী দেৱতাৰ দান বুলি তাক হাঁহি মুখে কৰিম গ্ৰহণ। দেৱতাৰ দান বুলি হাঁহি মুখে কৰিম সঁচা কথা যুৱৰাজ, এনে কাৰ্য অতি অশুভ। নাৰী হত্যা, ভগিনী হত্যাৰে কলংকৰ ক্ষত্ৰিয় কি বিনা প্ৰয়োজনে ৰঞ্জিত কৰিবা। এনে কাৰ্য কৰা যদি নিজ ইচ্ছামতে, তেন্তে যুগে যুগে জগতৰ বীৰৰ সমাজে তোমাক হতমুখে কৰিব গঞ্জনা। নলব তোমাৰ নাম ঘৃণাতে লাজতে। লাজতে ঘৃণাতে আৰু তাৰেই ভয়ত সাপ যুৱৰাজ অপুহি গাখীৰ খুৱাই মূৰ্খ কংস মহাৰাজে জগতত বীৰ বুলি দিব পৰিচয়। বঢ়িয়া বঢ়িয়া যুক্তি তোমাৰ। হিতাকাংক্ষী মিত্ৰ তুমি মোৰ বসুদেৱ। আৰু আছে সহজ উপায়। হয় যুৱৰাজ, দৈৱকীও জীয়াই থাকিব, তোমাৰো ৰজা একোকে অনিষ্ট নহব। যুৱৰাজ মই তোমাক কৰজোৰে কৰিছো মিনতি,
দিয়া দিয়া মোক দৈবকীৰ প্ৰাণ ভিক্ষা দান। অসম্ভৱ! যুৱৰাজ, দৈবকীৰ প্ৰাণী ভিক্ষাদান নহয় সম্ভৱ। তাৰ পৰিৱৰ্তে যুৱৰাজ, তাৰ পৰিৱৰ্তে দৈবকীৰ গৰ্ভজাত সকলো সন্তান যি মুহূৰ্ততে ভূমিষ্ঠ হ'ব, তাৰ পিছতেই এজন এজন কৰি আনি দিম তোমাৰ আগত। হত্যা কৰি শিকত হব তুমি সাৱধান নিজ ইচ্ছামতে। অসম্ভৱ স্বামী, অসম্ভৱ। নজনাবা তেতুৱা প্ৰাৰ্থনা পৃথিৱীৰ নতুন অতিথি সৰগৰ দেৱশিশু সৰল নিষ্পাপ সিহঁতৰ প্ৰাণৰ বিনিময় জীৱন ভিক্ষাবোৰ নাই প্ৰয়োজন স্বামী। দৈবকী, তাই এনে মাতৃ ধৰাৰ পক্ষত যিয়ে বিকৰ্জিব পাৰে নিজ গৰ্ভজাত সন্তান। দৈবকী, শান্ত হোৱা, শান্ত হোৱা দৈবকী, শান্ত হোৱা। অবিশ্বাবসুদেৱ, পাৰিবানে প্ৰতিজ্ঞা পালিব? আৰু যদি পাৰা কেৱল তোমাৰে মুখলৈ চাই দিব পাৰো এই পিশাচীৰ প্ৰাণ ভিক্ষাদান। অতিধৰ নৰপতি তুমি, প্ৰজা আমি আশ্ৰিত তোমাৰ। দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে তুমি সকলোটি কাঢ়ি নিব পাৰা। জীৱা থাকে সকলো আমাৰ। তথাপিতো কওঁ শুনা ৰাজন, মিছা কথা মই নকওঁ কদাপি। প্ৰাণন্তেও প্ৰতিজ্ঞা পালিম, সাক্ষী কৰি চন্দ্ৰ সূৰ্য, সাক্ষী কৰি দেৱ দেৱীগণ, অৰ্ধাংগিনীক স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো প্ৰতিজ্ঞা মই এই লগন। যি কৈছো তজু সমীপ, তাক মই অক্ষৰে অক্ষৰে কৰিম পালন। এয়া তুমি কি কৰিলা স্বামী? এয়া তুমি কি কৰিলা? কিয় কৰিলা এনে ভীষণ প্ৰতিজ্ঞা? শান্ত হোৱা, শান্ত হোৱা দৈবকী, শান্ত হোৱা। নকৰিবা, নকৰিবা দোষ। ভাগ্যৰ লিখনিটো নহয় খণ্ড। মোক বাধা নিদিবা দেৱী, মোক বাধা নিদিবা। প্ৰতিশ্ৰুত আজি মই, প্ৰতিশ্ৰুত আজি মই নিজ প্ৰতিজ্ঞা। এতিয়াৰ পৰা তেন্তে গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে এটি এটি চিহ্নহীৰ নিজ সন্তানৰ পৰাগৈ প্ৰস্তুত নিজকে। কালকেতু জগতে বংশৰ বীৰত্ব, বংশৰ পৰাক্ৰম, বংশৰ প্ৰগতি কিমান।
ভগৱান নিচেই ওচৰত দৈৱকী নিচেই ওচৰত